নমস্কাৰ বিহু গল কিন্তু এই বিহুৰ পিছৰে পৰাই আমাৰ সৰা দামৰ যেটো উৎপাত হে আমাক জুৰুলা কৰিছে বজাৰলৈ যাবলৈ আপোনাৰ মোৰ সকলোৰে ভয় লগা হৈছে গ্যাসৰ সিলিন্ডাৰৰ দাম পেট্ৰলৰ দাম শাক-পাচলিৰ দাম গ্ৰসাৰী বস্তুৰ দাম লৰা-ছোৱালীৰ স্কুলৰ ফিজ বিদ্যুতৰ মাসুল ইয়াৰ উপৰিও নীৰৱে বাঢ়ি আছে দৰবৰ দাম এইবিলাক ঘটনাৰ উৎসটো ক'ত বিকিয় দাম বাঢ়িছে আৰু দাম নিয়ন্ত্ৰণৰ কিবা উপায় চৰকাৰে কৰিব পাৰিবনে নোৱাৰে সেই কথা আলোচনা কৰাই আমাৰ আজিৰ সাৰাংশ উদ্দেশ্য গ্ৰাফিক্সত দেখিব যে বজাৰত এতিয়া প্ৰতিবিধ পাচলিৰ দাম সকলোৰে 80 টকা আলু পিয়াজ 25 টকা বিলাহী 40 টকা পটল 80 টকা ভেন্দি 100 টকা ভাত কেৰেলা 120 টকা জিকা 70 টকা তিয়হ 60 টকা মটৰ 100 টকা বিন 120 টকা পেট্ৰলৰ দাম 106 টকা গ্যাসৰ সিলিন্ডাৰৰ দাম 2 টকা কম 1000 টকা অৰ্থাৎ 998 টকা এই গুটেই যেতিয়া বজাৰৰ কথাটো আলোচনা কৰা হয় তেতিয়াই সকলোৱে কয় যে টকাৰ মূল্য কমিছে মুদ্ৰাস্ফীতি হৈছে এই যে টকাৰ মূল্য কমে আৰু মুদ্ৰাস্ফীতি হয় এই ঘটনাটো কি মুদ্ৰাস্ফীতি ঘটনাটো আসলতে কি ধৰণৰ আৰু এটো কিয় হয় এটো চাবৰ কাৰণে আমি এটা সৰু ভিডিঅ'ৰ আশ্ৰয় লম ইয়াৰ পিছত মই কথাখিনি আকৌ ব্যাখ্যা কৰিম Not good news for Indian consumers and retailers as the wholesale price index or the average wholesale prices of goods in India has surged sharply to 14.55% in March, a 4-month high mark. An easing in prices was seen in February this year when the inflation rate cooled down to 13.11% from 13.68% in January. However, these numbers have now doubled in just 1 year from 7.89% in March last year, the only month in the last fiscal year when the WPI registered a single-digit growth. This rise in inflation has been driven by the global inflation and the sharp rise in the energy prices, where international crude oil prices once hit the $140 a barrel mark amid the Ukraine-Russia crisis. Other factors that affected the inflation are the mineral oils, basic metals, and natural gas. The rate in manufactured products, which account for 64% of the WPI basket, has risen by 10.7% in March alone, while food articles by 8%, vegetables 19.88%, and fuel and power by 34.5%. Overall, the all commodities index of the WPI is 2.69% up against 0.76% in February. প্ৰিয় দৰ্শক এই যে নিউজ এংকৰ জনে WPI বুলি কৈ আছে এইটো হৈছে হোলসেল প্ৰাইস ইনডেক্স এই হোলসেল প্ৰাইস ইনডেক্স অৰ্থাৎ পাইকাৰী মূল্য সূচকাংক এইটো আৰু লগত কনজিউমাৰ প্ৰাইস ইনডেক্স CPI এই WPI আৰু CPI দুয়োটা যোগ কৰি পেলাই আমাৰ মুদ্ৰাস্ফীতিৰ হাৰটো নিৰ্ণয় কৰা হয় এই অলপতে আপোনালোকে দেখা ভিডিঅ'টোত কোৱা হৈছে যে 2021 চনৰ মাৰ্চত হোলসেল প্ৰাইস ইনডেক্স আছিল 7.89% অৰ্থাৎ তেতিয়াই মুদ্ৰাস্ফীতি বহুত বেছি আছিল মুদ্ৰাস্ফীতি 6% তলত ৰখাটোৱে ৰিজাৰ্ভ বেংকৰ নিয়ম ৰিজাৰ্ভ বেংকে মুদ্ৰাস্ফীতি 6% তলত ৰাখিবলৈ কয় তেতিয়া এটো এটা সন্তুলিত অৱস্থাত থাকে কিন্তু 21 চনৰ মাৰ্চতে WPI হোলসেল প্ৰাইস ইনডেক্স 7.89% হ'ল গৈ 2022 মাৰ্চত এই বছৰ মাৰ্চত যোৱা মাহত WPI অৰ্থাৎ হোলসেল প্ৰাইস ইনডেক্স 14.5% লৈ উন্নীত হ'ল দুগুণ হৈ গ'ল 7.89 আছিল আৰু এবছৰৰ ভিতৰত 14.5% হ'ল এই WPI আৰু CPI প্ৰসংগ মই পিছলৈ আহিম এতিয়া যেটো CPI এই যেটো খুচুৰা যেটো বজাৰ এই খুচুৰা বজাৰত যেটো মুদ্ৰাস্ফীতি হৈছে হেতু হৈছে উৎপাদন খণ্ডত যেটো প্ৰডাকশন ম্যানুফ্যাকচাৰিং খণ্ড তাত মুদ্ৰাস্ফীতি 10.7% খাদ্য সামগ্ৰী আমি যিবোৰ সাধাৰণতে যিবোৰ গ্ৰসাৰী আইটেম আমি ক্ৰয় কৰোঁ সেইবিলাকৰ ইনফ্লেশন হৈছে মুদ্ৰাস্ফীতি হৈছে 8% পাচলিত আৰু ভয়ংকৰ 19.88% প্ৰায় 20% মুদ্ৰাস্ফীতি ইন্ধন আৰু বিদ্যুৎ আমাৰ গ্যাসৰ সিলিন্ডাৰ আৰু ইলেক্ট্ৰিসিটি বিল ইয়াত আৰু সাংঘাতিক 34% মুদ্ৰাস্ফীতি হৈছে এটো এটা বৰ ভয়ংকৰ তথ্য প্ৰিয় দৰ্শক এতিয়া এই যে মুদ্ৰাস্ফীতি কিয় হয় আৰু এই মুদ্ৰাস্ফীতিৰ নেপথ্য কাৰণবোৰ কি আমি চাবৰ কাৰণে আন এটা ভিডিঅ'ৰ সহায় লম আহক চাই লওঁ What is inflation?
Mehengai or inflation is one of the most common refrains heard across the country. So what is inflation? Inflation is the rise in the prices of goods and services. These can be of daily or common use, items such as food, clothing, housing, recreation, transport, consumer staples, or even industrial goods. Inflation means the average price rise over time. The opposite and rare fall in prices is called deflation. Inflation indicates a fall in purchasing power. That is, for instance, a 100 rupee note buys lesser amounts of the same commodity over a period of time. Inflation is measured in percentage. What are the effects of inflation? The purchasing power of the currency falls as goods and services get costlier. When inflation is high, the cost of living gets higher as well. Beyond a reasonable level, inflation ultimately hurts economic growth. A certain level of inflation is required in the economy to promote expenditure, encourage the production of goods and services, and to demotivate hoarding money in savings. As money generally loses its value over time, it is important for people to invest the money. Investing ensures the economic growth of a country. Who measures and controls inflation in India? In India, the Ministry of Statistics and Program Implementation measures inflation. Country's central bank, the Reserve Bank of India, works to limit inflation within a band through its monetary policy by using tools such as the repo rate. The government also influences inflation through its taxation and fiscal policy. Higher MSPs on agricultural products, taxes on petrol and diesel, or even clothes can lead to rise in inflation. A cut leads to a fall in inflation. So how is inflation measured? In India, inflation is primarily measured by two main indices: WPI, or the Wholesale Price Index, and CPI, Consumer Price Index. WPI and CPI respectively measure wholesale and retail level price changes. CPI measures the rise in prices of commodities and services such as food, medical care, education, electronics, etc., which consumers buy for end use. On the other hand, WPI captures the goods or services sold by businesses to smaller businesses for selling further. What are the main causes of inflation? Some of the major reasons behind inflation or rise in prices are high demand and low supply of goods. This creates a demand-supply gap which leads to hike in prices. Excess circulation of money. This leads to inflation as money loses its purchasing power. With people having more money, they also tend to spend more, which causes increased demand. For example, if more people want to buy tomatoes, then the tomato price will rise. Spurt in cost of production causes inflation. For example, soap and shampoo prices may rise if the chemicals used in making these get costlier. This is called cost-push inflation. Is inflation bad for everyone? Inflation need not always be bad. Economists believe some inflation is necessary for economic growth. However, beyond a limit, inflation hurts both consumers and economic growth. এই ভিডিওটোত যিখিনি কথা কোৱা হৈছে তাৰ একেবাৰে সৰল আৰু সহজকৈ ক'বলৈ গ'লে প্ৰথম কথাটো হৈছে যে মুদ্ৰাস্ফীতি হৈছে সামগ্ৰী অৰ্থাৎ পণ্য আৰু সেৱাৰ মূল্য বৃদ্ধি। আপোনাৰ সামগ্ৰী ক্ৰয় কৰোঁতে যোৱা মাহত যিমান দামত ক্ৰয় কৰিছিলে তাতকৈ এই মাহত বেছি হ'ল। আপুনি বিমান ভাড়া যোৱা মাহত যিমানত বিমানত উঠিছিলে, যিমানত ৰেল ভাড়া দিছিলে তাতকৈ এই মাহত বেছি হ'ল। এই সেৱাবিলাক আৰু সামগ্ৰীবিলাকৰ মূল্য বৃদ্ধি আৰু এই মূল্য বৃদ্ধিটোৱে কৰে কি যে গ্ৰাহকৰ ক্ৰয় ক্ষমতা হ্ৰাস কৰে। আপোনাৰ হাতত যিটো পাৰ্চেজিং পাৱাৰ থাকিব লাগে, আপুনি আজি বস্তুটো কিনো বুলিলে কিনিব নোৱাৰে, কাৰণ আপোনাৰ হাতত যিমান টকা আছে সেইখিনি টকাৰে সেই বস্তুটো আপুনি ঢুকি নাপায়। এতিয়া 100 টকা যোৱা মাহত আপুনি 100 টকাৰে যদি 2 কিলো বিলাহী কিনিব পাৰিছিল, এই মাহত হয়তো 100 টকাৰে আপুনি 1.5 কিলো বিলাহীহে কিনিব পাৰিব, কাৰণ আপোনাৰ টকাটোৰ মূল্য ইতিমধ্যে হ্ৰাস হৈছে, আপোনাৰ ক্ৰয় ক্ষমতা কমিছে। এই যেতিয়া ক্ৰয় ক্ষমতা কমে তেতিয়া জীৱন নিৰ্বাহত বহুত কাঠিন্য আহি পৰে, কাৰণ কেৱল মাত্ৰ এটা সামগ্ৰীৰ মূল্য বৃদ্ধি নহয়, যেতিয়া মূল্য বৃদ্ধি হয় একেলগে হয়। বিদ্যুতৰ বিল, গেছৰ খৰচ, পেট্ৰলৰ খৰচ, ল'ৰা ছোৱালীৰ স্কুল ফিজ, গ্ৰসাৰী সামগ্ৰী, গেলামালৰ সামগ্ৰী বা আপোনাৰ শাক পাচলি সকলোতে আপোনাৰ বিমান পৰিবহণ, অটো ৰিক্সাৰ পৰিবহণ, টেক্সিৰ পৰিবহণৰ যিবিলাক নিৰিখ, সেই নিৰিখবিলাক সকলো বৃদ্ধি পায়।
এটা পৰ্যায়লৈকে মুদ্ৰাস্ফীতি দেশ এখনে বা ইকনমি এটাই অৰ্থনীতি এটাই সহ্য কৰিব পাৰে আৰু প্ৰয়োজনো আছে কাৰণ যদি বস্তুৰ দাম নাপায় তেতিয়াহ'লে উৎপাদকে উৎপাদন নকৰে আৰু উৎপাদকে তেতিয়া বেলেগ ধৰণৰ বেলেগ সামগ্ৰী উৎপাদন কৰিবলৈ গুচি যায় গতিকে কিছু পৰিমাণৰ মুদ্ৰাস্ফীতি ইকনমি এটাই বহনক্ষম হৈ থাকে এইটো সাস্টেইনেবল হয় কিন্তু ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ হিচাপ মতে WPI অৰ্থাৎ হোলচেল প্ৰাইচ ইনডেক্স যদি 6% ওপৰত যায় তেনেহ'লে দেশৰ অৰ্থনীতিৰ বাবে ই ক্ষতিকাৰক আৰু ইতিমধ্যে ই 14% ইতিমধ্যে অতিক্ৰম কৰিছে ভাৰতবৰ্ষত এই যে মুদ্ৰাস্ফীতিৰ হিচাপটো WPI হোলচেল প্ৰাইচ ইনডেক্স অৰ্থাৎ হোলচেলত যিবিলাক সামগ্ৰী বিক্ৰী কৰা হয় সেইবিলাকৰ এটা নিৰিখ থাকে আৰু কনজিউমাৰ আপোন মোৰ দৰে গ্ৰাহকে যি হাৰত যি নিৰিখত বস্তুটো কিনো যি মূল্যত বস্তুটো কিনো তাৰ এটা ইনডেক্স থাকে এটা সূচকাংক থাকে এই দুয়োটা সূচকাংক মিলাই পেলাই এই মুদ্ৰাস্ফীতিৰ হাৰটো নিৰ্ণয় কৰা হয় তিনিটা কাৰণত মুদ্ৰাস্ফীতি হয় প্ৰথম কথাটো হৈছে যে চাহিদা বেছি কিন্তু যোগান কম আজিৰ তাৰিখত ভাৰতবৰ্ষত বস্তুৰ চাহিদা বহুত বাঢ়িছে কিন্তু যোগান বহুত কম হৈ আছে গতিকে সেই অৱস্থাত দাম বাঢ়িবই মুদ্ৰাস্ফীতি হ'বই 2 নম্বৰ যদি ৰিজাৰ্ভ বেংকে বেছি টকা ছপাই দিয়ে সাৰ্কুলেশ্যন টকাৰ প্ৰচলন যদি বহুত বাঢ়ি যায় তেনেহ'লে আপোনাৰ হাতত টকা আহি যাব আৰু আপোনাৰ হাতত টকা আহিলে আপোনাৰ ক্ৰয় ক্ষমতা বৃদ্ধি পাব ক্ৰয় ক্ষমতা বৃদ্ধি পোৱাৰ লগে লগে বস্তুৰ দাম স্বাভাৱিকভাৱে বাঢ়ি যাব কাৰণ আপুনি নিকিনিলেও আন এজনে 200 টকা কিলোত আপেল কিনিলৈ গুচি যাব আপুনি হয়তো 100 টকা কিলোত কিনিবলৈ ৰৈ আছিল গতিকে যেতিয়া সিজনৰ হাতত প্ৰচলিত ধন আহি গ'ল যেতিয়া সাৰ্কুলেশ্যন বেছি হৈ গ'ল তেতিয়াই লগে লগে মানুহৰ হাতে হাতে নগদ ধন বাঢ়ি যায় আৰু লগে লগে বয় বস্তুৰ মূল্যমান ওপৰলৈ উঠে তৃতীয়তে কথাটো হ'ল যে কেঁচা মালৰ যদি মূল্য বৃদ্ধি হয় বা ইনপুট কৃষি সামগ্ৰীৰ যদি কৃষিৰ বাবে প্ৰয়োজনীয় যিবোৰ সাৰ পেষ্টিচাইড কীটনাশক এইবিলাকৰ যদি দাম বাঢ়ি যায় তেনেহ'লে স্বাভাৱিকভাৱে কৃষিজাত সামগ্ৰীৰ দাম বাঢ়িব গতিকে কেঁচা মালৰ কপাহৰ দাম বাঢ়িলে কাপোৰৰ দাম বাঢ়িব চামৰাৰ দাম বাঢ়িলে জোতাৰ দাম বাঢ়িব এতেকে এই কেঁচা মালৰ যেতিয়া দাম বাঢ়ি যাব তেতিয়া কিন্তু মুদ্ৰাস্ফীতি হ'বই আৰু তেতিয়া বজাৰত দাম বাঢ়িবই এতিয়া বজাৰত যে দাম বাঢ়িছে আপোনালোকে এইটো আশা নকৰিব যে বজাৰত কেতিয়াবা দাম কমিব কাৰণ কেন্দ্ৰীয় চৰকাৰে অহা মাহত যিখন GST কাউন্সিল অনুষ্ঠিত হ'ব এই মে মাহত GST কাউন্সিলৰ সময় তেওঁলোকে 143 বিধ সামগ্ৰীত ইতিমধ্যে কৰ GST কৰ 28% লৈ বৃদ্ধি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে গ্ৰাফিক্সত দেখিব যে কেন্দ্ৰীয় চৰকাৰে 143 বিধ সামগ্ৰী 28% লৈ GST বৃদ্ধি কৰিব বৰ্তমানে যিবোৰ সামগ্ৰীৰ GST 18%তকৈ কম হৈ আছে 18% অথবা 18%তকৈ কম হৈ আছে সেইবিলাক সকলো সামগ্ৰীৰ GST 28% লৈ বৃদ্ধি পাব কাপোৰ চামৰাৰ সামগ্ৰী যেনে জোতা চেণ্ডেল বেগ ইত্যাদিৰ GST 28% লৈ বৃদ্ধি পাব চকলেটৰ দাম 28% বৃদ্ধি পাব শীতল পানীয় যিবিলাক আমি পেপচি কোকা কোলা থামছ আপ এইবিলাক খাওঁ এইবিলাকৰ GST 28% লৈ বৃদ্ধি পাব ৱাশ্বিং মেচিন আৰু আপুনি বাথৰুমত যিবোৰ ফিটিংছ লগায় যিবিলাক ৱাছ বেচিন বা কুমুদ এইবিলাকৰ ওপৰত যি কৰ আছিল 18% এইবিলাকৰ পৰা 28% বৃদ্ধি পাব চশমা সানগ্লাস গুড় পাপড় আদিটো 28% GST পাবগৈ পাৱাৰ বেংক আপুনি মোবাইলত ব্যৱহাৰ কৰা পাৱাৰ বেংক পাৰফিউম ৰঙিন টেলিভিছন চুইংগাম কাষ্টাৰ্ড পাউডাৰ আৰু শুকান ফলত 28% লৈ বৃদ্ধি পাব GST এই যে মুদ্ৰাস্ফীতি হৈছে এইবাৰৰ মুদ্ৰাস্ফীতিৰ কাৰণটো কি আমি আলোচনা কৰোঁ আহক গ্ৰাফিক্সত দেখিব এইবাৰৰ মুদ্ৰাস্ফীতিৰ বাবে দায়ী কিন্তু বৰহি যোগান শৃংখলাত হোৱা সমস্যা যুদ্ধ চলি আছে যুদ্ধ চলি থকাৰ সময়ত বাহিৰৰ পৰা যিবোৰ সাপ্লাই আহিব লাগে সেইবোৰত ক্ষতি হৈছে প্ৰথম কথা দুটা বছৰ কোভিডৰ বাবে পৃথিৱীজুৰি উৎপাদন হ্ৰাস হৈছে দুটা বছৰ কল কাৰখানা ফেক্টৰী সকলো বন্ধ আছে গতিকে উৎপাদন বন্ধ আছিল এই উৎপাদন বন্ধ থকাৰ কাৰণেও বহু শ্ৰমিক লে অফ কৰা হৈছে শ্ৰমিক ছাটাই কৰা হৈছে কৰ্মচাৰী সংকুচিত কৰা হৈছে ইয়াৰ পিছত নতুনকৈ উৎপাদন আৰম্ভ কৰাৰ বাবে অলপ কিছু সময় লৈছে দ্বিতীয় কথা চীন দেশে কাৰ্বন নিৰ্গমন মই আগতেও জলবায়ু প্ৰসংগত কৈছিলোঁ যে কাৰ্বন নিৰ্গমনৰ বাবে কিছু বিহিত ব্যৱস্থা লোৱাৰ বাবে আন্তৰ্জাতিক সম্প্ৰদায়ে আহ্বান জনাইছে আৰু চীন দেশৰ কাৰ্বন নিৰ্গমন যথেষ্ট বেছি তেওঁলোকে কাৰ্বন নিৰ্গমন সীমাবদ্ধতালৈ আনিবৰ বাবে সীমিত কৰিবলৈ তেওঁলোকে কৰিলে কি উৎপাদন যথেষ্ট হ্ৰাস কৰিছে লোহাৰ উৎপাদন তেওঁলোকে কয়লা ব্যৱহাৰ কৰে লোহাত আৰু লোহাৰ যথেষ্ট কাৰ্বন নিৰ্গমন হয় গতিকে লোহাৰ উৎপাদন কমাই দিছে যাৰ ফলত
ভাৰতৰ দৰে দেশে যিবিলাক দেশে চীনৰ পৰা লোহা কিনি আছিল আমাৰ ইয়াত এতিয়া লোহাৰ সাপ্লাই কমি গৈছে লগতে ইউক্ৰেইনৰ ৰাছিয়াত যে লোহাৰ উৎপাদন হয় সেয়াও একেবাৰে ভয়ংকৰ ধৰণে কমি গৈছে প্ৰায় 28 মিলিয়ন টন যোৱা মাহত বন্ধ হৈ আছে উৎপাদন 28 মিলিয়ন টন এমাহত 10টা কাৰখানাই উৎপাদন কৰে এই আটাইবোৰ কাৰখানা বন্ধ হৈ আছে ৰাছিয়া আৰু ইউক্ৰেইনত কোভিড সৃষ্ট পৰিবেশ আৰু ধাতুৰ উৎপাদন কমাৰ ফলত সেমিকন্ডাক্টৰ চিপছৰ অভাৱ হৈছে পৃথিৱীত সেমিকন্ডাক্টৰ হৈছে এনে এটা সামগ্ৰী যিটো পৃথিৱীত বুট কৰোঁ আটাইতকৈ বেছি ডিমাণ্ড আছে আৰু টাইৱানে আটাইতকৈ বেছি পৰিমাণৰ সেমিকন্ডাক্টৰ উৎপাদন কৰে সেমিকন্ডাক্টৰ একেবাৰে মটৰ গাড়ীৰ পৰা টেলিভিছনলৈকে কম্পিউটাৰৰ পৰা অন্যান্য কেমেৰা সামগ্ৰী অন্যান্য সকলো ধৰণৰ ইলেক্ট্ৰনিক ব্যৱস্থাত এই সেমিকন্ডাক্টৰ চিপছ ব্যৱহাৰ হয় আৰু ধাতুৰ উৎপাদন কমি যোৱাৰ লগে লগে সেমিকন্ডাক্টৰৰ প্ৰডাকশ্যন কমি গৈছে আৰু কোভিড সৃষ্ট পৰিস্থিতিও সেমিকন্ডাক্টৰৰ উৎপাদন কমাইছে আনকি এনেকুৱা অৱস্থা পাইছেগৈ যে পৃথিৱীজুৰি সেমিকন্ডাক্টৰৰ তীব্ৰ নাটনি হৈছে আৰু আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে ৰাজহুৱাভাৱে আহ্বান জনাইছে যে সেমিকন্ডাক্টৰৰ উৎপাদন বৃদ্ধি কৰিব লাগে নহলে ৰাজহৰ ক্ষেত্ৰত আমেৰিকাৰো যথেষ্ট ঘাটি পৰিছে এই গোটেই সেমিকন্ডাক্টৰৰ অভাৱৰ ফলত গাড়ীৰ পৰা কম্পিউটাৰলৈকে সকলো ধৰণৰ উৎপাদনত ব্যাহত হৈছে আৰু নতুন গাড়ীৰ বাবে মাহৰ পাছত মাহ গ্ৰাহক বহি থাকিব লগা হৈছে ৰৈ থাকিব লগা হৈছে উৎপাদনৰ বাবে সৰ্বোপৰি ইউক্ৰেইনৰ যুদ্ধই যোগান শৃংখলাত ব্যাপক ক্ষতি কৰিলে বিশেষকৈ ইউৰোপলৈ ৰাছিয়াৰ পৰা যোৱা যিবোৰ তেলবাহী আৰু গেছবাহী পৰিবহন পাইপলাইন এইবোৰ বন্ধ হৈ আছে যাৰ ফলত ইউৰোপত এটা গেছ আৰু তেলৰ সংকট অনুভূত হৈছে ৰাছিয়াৰ ওপৰত আনহাতে ইউক্ৰেইনত ঘেঁহু সাপ্লাই নাই ইউক্ৰেইনৰ পৰা গতিকে পশ্চিম এছিয়াত এতিয়া ৰুটিৰ অভাৱ বাংলাদেশত এতিয়া ঘেঁহুৰ অভাৱ এনে এক পৰিস্থিতিৰ সৃষ্টি হৈছে ৰাছিয়াৰ ওপৰত নাটোৱে যি নিষেধাজ্ঞা জাৰি কৰিলে তেওঁলোকক বেংকিং ব্যৱস্থাটোৰ বেংকিং শৃংখলাৰ পৰা তেওঁলোকক বাহিৰ কৰি দিলে যাৰ ফলত এতিয়া ৰাছিয়াৰ তেলৰ যোগানো বন্ধ আৰু নাটোৱে যি নিষেধাজ্ঞা দিলে সেই কাৰণে তেলৰ যোগান বন্ধ কৰি দিলে আমেৰিকাই পৰ্যাপ্ত তেলৰ যোগানৰ প্ৰতিশ্ৰুতি দিছে কিন্তু আমেৰিকাই সিমানখিনি তেল কাকো যোগান ধৰিব নোৱাৰে আৰু এতিয়ালৈকে পৰা নাই ৰাছিয়া আৰু ইউক্ৰেইন দুইখনেই হৈছে ভেজিটেবল অইল আৰু শস্যৰ বৰ ডাঙৰ ৰপ্তানিকাৰক ঘেঁহু আৰু সানফ্লাৱাৰ অইল এই যে ঘেঁহু আৰু সানফ্লাৱাৰ অইল তেওঁলোকে সাপ্লাই কৰে আমাৰ ভাৰতবৰ্ষলৈ আহে এই ঘেঁহু আৰু সানফ্লাৱাৰ অইল এতিয়া পৃথিৱী জুৰি ৰাছিয়া আৰু ইউক্ৰেইনৰ পৰা সাপ্লাই যোগান শৃংখলা ব্যাহত হৈছে আনহাতে ভাৰতে পাম তেলৰ আমদানি সম্পূৰ্ণ বন্ধ কৰি দিলে যাৰ ফলত যোৱা বছৰ মিঠাতেলৰ দাম আছিল 80 টকা এতিয়া মিঠাতেলৰ দাম 200 টকা এই পাম তেলৰ আমদানি বন্ধ কৰাৰ ৰহস্যটো মই বাৰম্বাৰ কৈছো আপোনালোকক যে ভাৰত চৰকাৰে বৈদেশিক মুদ্ৰা বচাবৰ কাৰণে মাত্ৰ 400 কোটি টকাৰ 4000 কোটি টকাৰ বৈদেশিক মুদ্ৰা বচাবৰ কাৰণে পাম তেলৰ ইম্পৰ্ট বন্ধ কৰি দিলে আমদানি বন্ধ কৰি দিলে যাৰ ফলত আমাৰ ওপৰত হেঁচা পৰিল মিঠাতেল 200 টকাকৈ কিনাত প্ৰতি লিটাৰ মিঠাতেলত 20% পাম অইল বা অন্যান্য সামগ্ৰী যিটো মিশ্ৰণ কৰে মিক্স কৰাটো এইটো আইনসংগত আৰু বৈজ্ঞানিকভাৱে এইটো পৰীক্ষিত একো চিন্তা কৰিবলগা কাৰণ নাই আমেৰিকা ৰাছিয়া ইংলেণ্ড সকলোতে এই ধৰণৰ চলি আছে কিন্তু ভাৰতবৰ্ষত হঠাতে মিঠাতেলত পাম অইল মিক্স কৰাটো বন্ধ কৰি দিয়া হ'ল যাৰ ফলত গোটেই হেঁচাটো আপোনাৰ মোৰ দৰে গ্ৰাহকৰ ওপৰত পৰিল আৰু 200 টকাকৈ আমি মিঠাতেল কিনিব লগা হ'ল তেলৰ প্ৰসংগত আন কিছুমান অংক আছে আপোনালোকক দেখুৱাইছো গ্ৰাফিক্সত দেখিব যে তেল আমদানিৰ ক্ষেত্ৰত ভাৰতবৰ্ষ পৃথিৱীৰ চতুৰ্থ বৃহৎ ক্ৰেতা আটাইতকৈ বেছি চতুৰ্থ বৃহৎ ক্ৰেতা দেশত যিমান তেলৰ প্ৰয়োজন হয় তাৰ 85% আমি আমদানি কৰোঁ আৰু যিমান গেছৰ প্ৰয়োজন হয় তাৰ 53% আমি আমদানি কৰোঁ ইউৰোপিয়ান ইউনিয়ন বহু সংখ্যক ইউৰোপিয়ান দেশৰ যিটো সংহতি এই ইউৰোপিয়ান ইউনিয়ন 1 নম্বৰত তেওঁলোক তেল আৰু গেছৰ মুখ্য আমদানিকাৰক 2 নম্বৰ চীন দেশ আৰু 3 নম্বৰ হৈছে আমেৰিকা ইয়াৰ পিছতে ভাৰত সৰ্ববৃহৎ খাৰুৱা তেলৰ আমদানিকাৰক পৃথিৱীৰ তেল মূলতঃ তিনিটা উৎসৰ পৰা ৰপ্তানি হয় প্ৰথম উৎসটো হৈছে আৰবীয় তেল ৰপ্তানিকাৰক দেশসমূহ যিটো কোৱা হয় অৰ্গেনাইজেশ্যন অফ পেট্ৰলিয়াম এক্সপোৰ্টিং কান্ট্ৰিজ অপেক এই অপেক কান্ট্ৰি আৰব দেশসমূহৰ পৰা যিটো তেল আহে সেইটো অপেক তেল বুলি কয় আৰু এই অপেক কান্ট্ৰিজৰ পৰা আমি তেল লওঁ দ্বিতীয় উৎসটো হৈছে আমেৰিকাৰ পশ্চিম টেক্সাছৰ WTI খাৰুৱা তেল WTI হৈছে ৱেষ্ট টেক্সাছ ইণ্টাৰমিডিয়েট ক্ৰুড অইল
এই যে ৱেষ্ট টেক্সাছ ইণ্টাৰমিডিয়েট ক্ৰুড অইল এইটো এটা দ্বিতীয় উৎস আৰু এই তেলটো অলপ ডাঠ তৃতীয় উৎসটো হৈছে ইউৰোপৰ উত্তৰ সাগৰ অঞ্চলৰ ব্ৰেণ্ট অইল এই ব্ৰেণ্ট অইল আৰু অপেক অইল এই দুয়োটাই আমি ভাৰতবৰ্ষই কিনো আৰু WTIৰ প্ৰাইচটো যিটো ৱেষ্ট টেক্সাছ ইণ্টাৰমিডিয়েট অইলৰ যিটো দাম তুলনামূলকভাৱে খাৰুৱা তেলৰ মানে ব্ৰেণ্ট অইলতকৈ ইয়াৰ কম কিন্তু আমি মূলতঃ অপেক আৰু ব্ৰেণ্ট অইলে কিনো আমি যদিও অলপ কম উচ্চ দামৰ তেল কিনো বা খাৰুৱা তেল কিনো কিন্তু তৎসত্ত্বেও ভাৰতত কিন্তু তেলৰ মূল্যটো আজিৰ যিমান হৈছে সিমান হোৱাটো উচিত নাছিল 106 টকা হোৱাটো উচিত নাছিল ইয়াৰ মূল কথাটোৱে হৈছে কৰ গাঁথনি মই আগতেও কৈছো আপোনালোকক পুনৰ দেখুৱাও যে আমাৰ যিটো কৰ গাঁথনি এই কৰ গাঁথনিটোৱে আমাৰ তেলৰ মূল্যটো বহুত বঢ়াই তুলিছে আমাৰ মূল তেলৰ দামতকৈ কৰ গাঁথনি বহুত বেছি গ্ৰাফিক্সত দেখিব যে 100 টকা মূল্যৰ যেতিয়া তেলৰ দাম 100 টকা আছিল তেতিয়া 100 টকা মূল্যৰ পৰিশোধিত খাৰুৱা তেলৰ মূল দাম প্ৰতি লিটাৰত আসলতে 32 টকা 97 পইচা প্ৰায় 33 টকা ইয়াৰ লগত কেন্দ্ৰীয় চৰকাৰৰ কৰ আছে 21 টকা 58 পইচা ৰাজ্য চৰকাৰৰ ভেট উপকৰ আদিৰ পৰিমাণ হৈ গৈ 41 টকা 67 পইচা বিতৰকসকলে প্ৰতি লিটাৰত পায় 3 টকা 78 পইচা এতেকৈ আপোনাৰ এই যে কৰৰ যিটো বুজা সেইটো মুঠ কৰ হৈ গৈ 21 টকা 58 পইচা যোগ 41 টকা 76 পইচা 67 41 টকা 67 পইচা এই দুয়োটা মিলি আপোনাৰ মূল হৈ মুঠ কৰৰ পৰিমাণ হৈ গৈ 63 টকা 25 পইচা মন কৰিব 1 লিটাৰ তেলত 1 লিটাৰ তেল যেতিয়া 100 টকা সেই 100 টকাৰ 63 টকা 25 পইচাই হৈছে কৰ এই যে খাৰুৱা তেলৰ মূল্য যেতিয়া প্ৰতি বেৰলত 120 টকা পাইছিল গৈ তেতিয়া ইয়াত আমাৰ দাম আছিল 100 টকা আৰু আজি খাৰুৱা তেলৰ মূল্য প্ৰতি বেৰলত $102 কিন্তু আমাৰ ইয়াত প্ৰতি লিটাৰ তেলৰ মূল্য 106 টকা এই যে কৰ আমাৰ পৰা ইমান বেছি কৈ লয় এই কৰ লৈ পেলাই চৰকাৰে হিতাধিকাৰীৰ সৃষ্টি কৰিছে বহু সংখ্যক মানুহক চৰকাৰে ৰেহাই দিয়াৰ চেষ্টা কৰিছে বিভিন্ন আঁচনি মাহে কোনোবাই বৃদ্ধ পেঞ্চন পায় 1000 টকা কোনোবাই অৰুণোদয় পায় 1000 টকা কোনোবাই অন্যান্য বিভিন্ন শিতানত এই ধৰণৰ হিতাধিকাৰীৰ সৃষ্টি কৰি থকা হৈছে এই হিতাধিকাৰীসকলক এই ধৰণৰ সাহায্য দিয়াত কোনো বাধা নাই এটো চৰকাৰ এখন সেৱাৰ চৰকাৰ এখন কল্যাণকামী চৰকাৰ এনে ধৰণৰ কাম কৰাত কোনো বাধা থাকিব নোৱাৰে কিন্তু হিতাধিকাৰীসকলৰ যিটো অৱস্থা এই অৱস্থাটোৱে তেওঁলোকক আসলতে সেইখিনি টকা তেওঁলোকক লাগে নে তেওঁলোকক অন্য কিবা লাগে মই এগৰাকী মহিলাৰ এটা সৰু ভিডিঅ' দেখাও তেখেত এগৰাকী হিতাধিকাৰী তেখেত কেনেকৈ চলিছে আপুনি দেখিলে আচৰিত হ'ব এই কথাটো দুটা প্ৰশ্ন মই সুধিছিলো এটা সৰু ভিডিঅ' আপোনাৰ নামটো কি মোৰ নাম স্বৰ্ণ দাস আপুনি কেই ঘৰত কাম কৰে এতিয়া মই 3 ঘৰত কাম কৰি আছো 3 ঘৰত কাম কৰি আপুনি মুঠ কিমান টকা পায় 6-7 মান পাওঁ 6-7 পায় হয় আপুনি কিবা চৰকাৰী কিবা আঁচনি কিবা পেঞ্চন পাইছে বৃদ্ধ পেঞ্চনটো পোৱা নাই মোৰ হাজবেণ্ডেও পোৱা নাই কিন্তু মই অৰুণোদয়টো পাইছো খালি অৰুণোদয় কিমান টকা পায় 1000 পাইছো আজি 3 মাহ ধৰি আপোনাৰ হাজবেণ্ডে বৃদ্ধ পেঞ্চন পোৱা নাই আপোনাৰ ল'ৰাই কি কৰে মোৰ ল'ৰা একো নাই এতিয়া বেকাৰ হৈ ঘৰত বহি আছে লকডাউনৰ পৰা বেকাৰ হৈ ঘৰত বহি আছে ল'ৰাজনে কি কাম কৰিব পাৰে সি ফটোগ্ৰাফাৰ আৰু কম্পিউটাৰ হয় আৰু কি কৰে গাড়ী চলাব জানে এতিয়া সেই ল'ৰাজন লকডাউনৰ পৰা বেকাৰ বহি আছে ঘৰতে এতিয়া আপোনালোকৰ ঘৰত বৃদ্ধ পেঞ্চন নাই কিন্তু অৰুণোদয় 1000 টকা পায় হয় এতিয়া আপোনাক কি লাগে আপোনাক ল'ৰাক চাকৰি লাগে নে আপোনাৰ বৃদ্ধ পেঞ্চনটো প্ৰথমতে লাগে মোৰ প্ৰথমতে ল'ৰা চাকৰিটো লাগে ল'ৰাৰ চাকৰিটো লাগে প্ৰিয় দৰ্শক এই মহিলাগৰাকীয়ে 3 ঘৰত কাম কৰে আৰু মাহে 6000 পৰা 7000 টকা উপাৰ্জন কৰে আৰু তেওঁ অৰুণোদয় আঁচনি 1000 টকা পায় অৰ্থাৎ তেওঁ মুঠ টকাৰ পৰিমাণ হয় 8000 টকা তেওঁৰ স্বামীয়ে এতিয়ালৈকে বৃদ্ধ পেঞ্চন পোৱা নাই ল'ৰাই গাড়ী চলাব জানে আৰু গ্ৰাফিক্সৰ কাম জানে কিন্তু আজিলৈকে লকডাউনৰ পিছৰ পৰা বেকাৰ আছে এই যে বেকাৰত্বটো এই যে নিবনুৱাৰ সমস্যাটো
এইটো কেৱল অৰুণোদয় আঁচনি বা অন্যান্য হিতাধিকাৰীৰ আঁচনিয়ে সমাধান কৰিব পৰা ব্যৱস্থা নহয় বৰঞ্চ যিমানেই মুদ্ৰাস্ফীতি হ'ব সিমানেই মালিকবিলাকৰ ওপৰত যিবিলাক বেচৰকাৰী ব্যৱস্থা এই বেচৰকাৰী ব্যৱস্থাৰ যিসকল স্বত্বাধিকাৰী তেওঁলোকৰ ওপৰত হেঁচা পৰিব আৰু হেঁচা পৰাৰ লগে লগেই কৰ্মচাৰী সংকুচিত হ'ব আৰু এই মানুহগৰাকীৰ দৰে বহু মানুহৰ লৰাই বেচৰকাৰী খণ্ডত মই চৰকাৰী খণ্ডৰ কথা কোৱাই নাই বেচৰকাৰী খণ্ডটো এটা চাকৰি যোগাৰ কৰিবলৈ সক্ষম নহ'ব যদিহে মুদ্ৰাস্ফীতিৰ কাৰবাৰটো এনেকৈয়ে থাকি যায় সাৰাংশ ইমানতে সামৰিছোঁ নমস্কাৰ